আজি টিফিনত দিবৰ কাৰণে সেই ৰাতি ভিজাই থৈছিলোঁ ৰাজমাহ কাবুলী বুট আৰু আমাৰ বুটটো আৰু সৰু সৰু আলু দুটা দি পেলাই সেইখিনি বইল হ'ব দিম পানী অলপ দি পেলাই সেইখিনি ভালকৈ বইল হ'লে আৰু ভাল আৰু টিফিনত দি পঠিওৱাৰ কথা তাৰপিছতে সেইটো পঢ়ালোঁ একদম আন্ধাৰে আছে চবফালে এতিয়াও ৰাতি শুব পৰা নাই বেংগলোৰ জিকিল যে আই পি এলত এনেকুৱা বং ফুটাইছে নাপায় আৰু এনেকুৱা কৰিব চাৰিটামান বজালৈকে একদমি কৰিছে এটা মজলীয়া আকাৰৰ পিঁয়াজো কাটি ল'লোঁ মজলীয়াতকৈ অলপ সৰুৱে হ'ব মিহিকৈ কাটি ল'লোঁ ৰাতিপুৱাই ৰাতিপুৱাই মানে একদম তাতে টোপনিও হোৱা নাই নে আৰু বিলাহী এটাও কাটি ল'লোঁ কেঁচা জলকীয়া দুটা এনেকৈ ডাঙৰকৈ দি থৈ দিছোঁ এটা কণী ফেটি লৈ অলপ নিমখ দি পেলাই পানী দি ভালকৈ ফেটি ল'ম সেইযোৰ দুটা দুটা টিফিন বনোৱাৰ কথা ন একেলগে অকণমান জিৰা গুৰি কাটি দি দি দিছোঁ দি পেলাই একদম ভালকৈ ফেটি এইখিনি থৈ দিম এতিয়া আৰু কাম আছে টিফিনৰ মানে বহুত দিন টিফিন বনাই বনাই দি দিয়া হয় নাই দুখন ব্ৰেড লৈছোঁ ছাইডৰখিনি কাটি দিছোঁ ছাইডৰখিনি কাটি দিব ব্ৰেডত এইটোৱে গেছ কৰে বহুত আৰু ঠিক সেইদৰে কাটি লৈছোঁ এইটো এনেও ডাঙৰকৈও বনাব পাৰি বাৰু এনেকৈ দিলে ল'ৰা ছোৱালীকৰ ভালো পায় আৰু খাব ইজি হয় মানে এনেকৈ কৰি পেলাই টাৱাখনত শিকি লৈছোঁ প্ৰথম আৰু ওলট পালত কৰি দিছোঁ একো দিয়া নাই প্ৰথমে একো দিয়া নাই বাটাৰ তেল একো দিয়া নাই এনেই তাবাত সেকি লৈছোঁ তেতিয়া ক্ৰিস্পিটো ভাল হৈ থাকে আৰু এনেকৈ এইটো হৈছে অকণমান এতিয়া তেল দিছোঁ তেল বাটাৰ যি দিব পাৰি মই অকণমান তেলেই দিছোঁ তাৰপিছত অলপেই তেল দিছোঁ এই চেকনিটো ফেটি থৈছিলোঁ ওপৰে ওপৰে ঢালিছোঁ তাত যদি নাই দিয়া ন দিবচোন বনাই খুব ভাল হয় আৰু টিফিনত দিব ইজি হয় এই ব্ৰেড দুখন ডাঙৰকৈ কাঢ়িও কণী ইফাল সিফাল কৰিও দিব পাৰে কিন্তু মানে এনেকৈ দিলোঁ এটা সিহঁতে বেলেগ পায় ন ফূৰ্তি এটা পায় আৰু অলপ বেছি সৰুবিলাকৰ কাৰণে আৰু ভাল ন একটুকু একটুকু লৈ লৈ খাই থাকিব সেইটো হৈ গ'ল তেল দিলোঁ তেল দি পেলাই কেইটামান জিৰা দিলোঁ তাতে পিঁয়াজখিনি ভাজি ল'লোঁ এইখিনিতো আৰু বিলাহীখিনি পিছত দিম প্ৰথমে এইখিনি মই মানে উশাহ নাহা হৈ যায়গৈ মোৰ এই ৰাতিপুৱা সময় বুলি ক'লে মোৰ বুলি নহয় আৰু দেই সকলোৰে স্কুল যোৱা সময়ত মাকহঁতৰ অৱস্থা আৰু মোৰ নিচিনা হ'লেতো আৰু দেউতাকেতো শুয়ে আছে একো নহয় কিছুমানৰ আকৌ ধুনীয়াকৈ হেল্প কৰি দিয়ে আমাৰ ইয়াতেই থাকে নহৰু তেঁঠালি লৈছিলোঁ অকণমান দিলোঁ তাতে নিমখ হালধি দিলোঁ এইয়া জিৰা দিলোঁ এইয়া ধুনীয়া দিলোঁ এইখিনি দি পেলাই আৰু মই চব অকলেই মানে কৰিব লাগে সেইটো কাৰণে অকণমান দিগদাৰ দুয়োজনে হেল্প কৰি দিয়ে ভাল আৰু তাৰপিছতে ৰাজমাহখিনি বইল কৰা ৰাজমাহখিনিও তাতে দি দিলোঁ আৰু অলপ সময় ভাজি ৰাজমাহ পানীটো নিদিওঁ এই যাৰ গেছে হয় ৰাজমাহ খালে যে সিজোৱা পানীটো দি নিদিব তেতিয়া গেছটো নহয় গৰম পানী দি দিলোঁ অলপ উতলিব দিম উতলিব দিম মানে ৰাজমাহকেইটা যোন দিওঁ টান টান হৈ আছে কুকাৰত চিটি মাৰি দিব লাগিব তাৰপিছতে ঘি দিলোঁ এইটো কুকাৰত এইটো মানে লাঞ্চৰ টিফিন বনাই আছোঁ কেইটামান কেইটামান নহয় অলপ বেছিকৈ জিৰা দিছোঁ গোটা জিৰা এখন তেজপাতো দিছোঁ আজি এতিয়া আৰু বেলেগ সেয়া কৰি থাকিব নাই অকণমান নিমখ দিলোঁ জিৰাখিনিও ভালকৈ অলপ ক'লা কলা নিচিনা হৈছে সিমানখিনিলৈকে ঘি মানে জিৰা দি তাৰপিছতে চাউলকেইটা ধুই থৈ দিছিলোঁ চাউলকেইটা দিছোঁ জিৰা ৰাইচ লৈ যাব বোলে জিৰা ৰাইচে ৰাজমাই আৰু লাঞ্চৰ কাৰণে আৰু সেইটো কাৰণে আৰু চাউলখিনি ভালকৈ ভাজি ল'ব লাগিব ভালকৈ ভাজা হ'ল আৰু জোখ অনুযায়ী পানী দি দিলে আৰু চিটি মাৰি দিলে ৰাইচো হৈ গ'ল একদম মানে তাৰা তাৰি আৰু এইটো ব্ৰেকফাষ্ট এইটো লাঞ্চ ফোনটো আহিয়ে গৈছে ন নতুন টিভিন ল'লো এইটো আইনা নিচিনা একেবাৰে তাৰপিছতে হ'ল টোপনি ইমান শুইছে টোপনি বোলে খাই বৈ আহি যায় একেবাৰে কি কওঁ মানে বাই বাপী ঘৰ খালি আৰু দুই তাৰ বেগ চেঞ্জ কৰি লৈছা নেকি ভাবিছিলোঁ এক্সাৰচাইজ কৰিব যাওঁ আজি কিন্তু ৰাতি টোপনি হোৱা নাই একদমেই টোপনি হোৱা নাই এনেকুৱা জিকিলে বাৰু এনেকুৱা আধাপগলা দিয়ে নেকি ফ্ৰেছো হৈ আছো হা কি কৰোঁ আৰু বহুত দিন যেতিয়া এক্সাৰচাইজ যোৱা নাযায় মানে এনেকুৱা প্ৰব্লেম হয় আৰু মোৰ প্ৰব্লেম এটা হৈছে মোৰ নোযোৱা কাৰণটো হৈছে মোৰ যে স্পৰ্টছৰ সেইবিলাক কাপোৰবিলাক কিবা এটা প্ৰব্লেম হৈ আছে মানে পিন্ধিলে ডাকাৰ নিচিনা হৈছে বেছি পুৰণাও নোৱাৰি যে নাম নকওঁ বাৰু ক'ৰ পৰা লৈছোঁ স্পৰ্টছৰে কাপোৰ পাই তাৰ পৰাই লোৱা পেণ্ট দাম ভাল সেয়া কিন্তু মানে সেয়া হৈ যায় এক্সাৰচাইজ কৰাৰ পিছত একদম স্কিনটো মানে ৰঙা নিচিনা হৈ যায় সেইটাকেহে অৰ্ডাৰ দিছোঁ সেই স্পৰ্টছৰ কাপোৰখিনি আহি পেলাবলৈ যাওঁ এটা মূৰত সোমাই আছে নহয় এটা আহি পাইছে আপাব সেই অৰ্ডাৰ দিয়াহে সেইখিনি আহি পেলাই মানে আৰম্ভ কৰিম চাগে কৰিম চাগে নহয় তেতিয়াই কৰিম এইকেইটা মানে কাপোৰটোৱে মোক বিৰাট কষ্ট দি আছে স্পৰ্টছৰ যি হ'লে স্পৰ্টছৰ কাপোৰবিলাক গাতত লাগি থাকে আকৌ ঘামে ঝামে আৰু যেতিয়া ডাকি দিয়ে ন বহুত বেয়া মানে চবৰে স্কিনত নহয় কিছুমান স্কিনত এনেকুৱা প্ৰব্লেম হয় আৰু মোৰো হৈ আছে মানে এনেকুৱা সেইকাৰণে কাপোৰৰ কাৰণেও যাব সেয়া অহা নাই এতিয়া আহিল কাপোৰখিনি মানে আজি অকণমান আৰম্ভ কৰিছোঁ আৰু বহুত শকত হৈ আহিছোঁ এইখিনি কমাব লাগিব একমাহত আৰু দেখুৱাম মোৰ কাপোৰখিনি আহিলক তাৰপিছত ভালকৈ এক্সাৰচাইজবিলাক দেখুৱাই থাকিম আপোনালোকৰো কমি যাব সেইকাৰণে মই ব কৈ আছে বহুতে শকত হৈ গৈছা শকত হৈ গৈছা একো নাই এমাহমান লাগিব আৰু কম কৰিব কিন্তু ঘৰত গৈ ইমান সোৱাদৰ খানাটো এৰিব নোৱাৰোঁ ন পুৰাটো বাওঁ আৰু আৰু সেইকাৰণে ইমান ফুলি যাওঁ যে বনাই আছোঁ বাৰু কিবা এটা বনাই আছোঁ মাইছে আহি ভাগ মোৰ কথা গম পাব মই ৰাতিপুৱা আজি বনোৱা এনেই মানে গল্প কি কৰিম আৰু কি ক'ম আৰু ভাতকেইটা হ'ল বাৰু আজি তই কি কৰিলি কাহিলো লাঞ্চ বেগে পাহৰিলে আমাৰ মেডামে লাঞ্চ বেগটো থৈ যেতিয়া তাই বাছত গুচি গ'ল তেতিয়া তাৰপাছত ভাবিলো মানে আমাৰ তেতিয়া ডিমাগতে নাহিলে এইটো কি বুলি কয় এইটো জেপটো কৰি পেলাই তাই লাঞ্চ বেগটো পঠিয়াই দিব আকৌ দেউতাকে চুগী কৰি পেলাই কিবা নুডলছ চুডল পঠিয়াই দিছে স্কুলত এনেকুৱা কাণ্ড মই ৰাতিপুৱা এনেই গ'ল আজি অঁ দিয়া কাপোৰ খলোৱা 拍开了吧。